ভোট মানেই আশা ভোট মানেই ভৰসা আশা ভৰসাৰ ৰাজনীতিৰে আহি আছে চৌবিছৰ সাধাৰণ নিৰ্বাচন আহি আছে ভোট আৰু এই ভোটৰ লগে লগে সমগ্ৰ দেশবাসীয়ে লাভ কৰিব এখন নতুন চৰকাৰ আৰু চৌব্বিছৰ এই সাধাৰণ নিৰ্বাচনৰ বাবে কুচকাৱাজ ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে আৰম্ভ কৰিছে শাসক বিৰোধীয়ে আৰম্ভ কৰিছে ৰাজনীতিৰ গৰম বতাহ বলিছে এতিয়া ৰাজ্যত প্ৰিয়দৰ্শক সন্মুখত চৌবিছৰ নিৰ্বাচন আৰু এই নিৰ্বাচন উপলক্ষে নিউজ এইটিন অসম নৰ্থ ইষ্টৰ আমি বিশেষ অনুষ্ঠানৰ আয়োজন কৰিছোঁ নিউজ এইটিন অসম নৰ্থ ইষ্টৰ এটা বৃহৎ দল নিৰ্বাচন বিশেষ এই অনুষ্ঠানৰ বাবে সাজু হৈছে আৰু আজি মই জয়ন্ত মাধৱ গোস্বামী উপস্থিত হৈছোঁ সি মহানগৰীৰ চচলত চচলৰ ধৰ্ণাস্থলীত উপস্থিত হৈছোঁ আৰু চচলৰ পৰাই আজি আমাৰ নিৰ্বাচন বিশেষ এই অনুষ্ঠান স্বাগতম জনাইছো আপোনাক আমাৰ এই বিশেষ অনুষ্ঠানলৈ আজি এই অনুষ্ঠানলৈ আহিছোঁ এইকাৰণেই যে আজি এই চচলৰ ধৰ্ণাস্থলীত প্ৰতিবাদত বহিবলগীয়া হৈছে অংগনবাড়ী কৰ্মী সহায়িকাসকলে অংগনবাড়ী কৰ্মী সহায়িকাসকলে ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা প্ৰতিবাদস্থলীত বহিছে বাৰ ফেব্ৰুৱাৰীলৈ এই কাৰ্যসূচী তেওঁলোকে ৰূপায়ণ কৰিব বিভিন্নখিনি দাবী আছে তেওঁলোকৰ বিভিন্নখিনি প্ৰতিশ্ৰুতি তেওঁলোকক প্ৰদান কৰা হৈছে প্ৰতিশ্ৰুতি বুলি ক'লে এতিয়া নিৰ্বাচন আহি আছে প্ৰতিশ্ৰুতিৰ মেদমৰা সম্ভাৰ লৈ ভোটাৰ ৰাইজৰ কাষ চাপিব জনপ্ৰতিনিধি ভোট ভিক্ষা মাগিব প্ৰতিশ্ৰুতিৰ বিভিন্ন শ্লোগান দিব কিন্তু তাৰপিছত সমাজত কোনোবা এটা শ্ৰেণীক ক'ৰবাত কিবাকৈ উপেক্ষিত হয় নেকি আৰু যাৰ বাবে আজি প্ৰখৰ ৰ'দক নেওচি প্ৰতিবাদত বহিছে আজি অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকাসকলে অংগনবাড়ী কৰ্মী সহায়িকা সন্থাই এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকৰ মনৰ কথা কি তেওঁলোকৰ মনৰ কথা শুনিবনে চৰকাৰে তেওঁলোকৰ প্ৰতিবাদৰ ভাষা শুনিবনে চৰকাৰে কি হৈ আছে তেওঁলোকৰ লগত কি দাবী আছে তেওঁলোকৰ সকলোখিনি কথাই আজি পাতিম এওঁলোকৰ সৈতে বাইদেউ প্ৰথমে আপোনাৰ কাষলৈ আহিছোঁ ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা আপোনালোকে প্ৰতিবাদত বহিছে কেনেকুৱা ধৰণৰ দাবী আছে দাবীখিনি যদি আকৌ এবাৰ কয় কাৰণ বহুখিনি আলোচনা কৰিলে চৰকাৰৰ সৈতে বহু প্ৰতিশ্ৰুতি দিলে প্ৰতিশ্ৰুতি কাৰ্যকৰীকৰণ আজিও নহ'ল যাৰ বাবে প্ৰখৰ ৰ'দ কৈ আছে হয় নিউজ এইটিনক আমাৰ অসম ৰাজ্যিক অংগনবাদী কৰ্মী সহায়িকা সন্থাৰ পৰা অভিনন্দন জনাইছোঁ এইটো কাৰণত আমাৰ দুখত আপোনালোকে সমভাগী হোৱাৰ বাবে আমি যোৱা দীৰ্ঘদিন ধৰি আমাৰ মাননী মাননীকে ধৰি বহু দাবী দিছিলোঁ বৰ্তমান মুহূৰ্তত আমাৰ যি মাননী অংগনবাদী এগৰাকীয়ে মাত্ৰ চাৰে ছয় হাজাৰ টকা পায় সহায়িকা এগৰাকীয়ে বত্ৰিছশ পঞ্চাছ টকা পায় কিন্তু বজাৰত সোমাব নোৱাৰি আমি ঘৰ সংসাৰ চলাব নোৱাৰোঁ এইকাৰণে আমি অক্টোবৰ মাহৰ এক তাৰিখৰ পৰাই আন্দোলন জুৰিছিলোঁ জাপে জাপে স্মাৰক পত্ৰ আমাৰ বিভাগীয় মন্ত্ৰী মাননীয় অযন্তা নিয়োগক দিছিলোঁ আমাৰ মাননী বৃদ্ধি কৰাৰ লগতে বহু দাবী জাপে জাপে স্মাৰক পত্ৰ মুখ্যমন্ত্ৰীক দিছিলোঁ যাতে আমাৰ মুখলৈ আমাৰ সংসাৰলৈ অলপ হাঁহি আহে চাপে জাপে স্মাৰক পত্ৰ আমি ডাইৰেক্টৰক দিছিলোঁ আমাৰ ডিপাৰ্টমেণ্টৰ কিন্তু সেয়া সময়ৰ সোঁতত সকলো বিলীন হৈ গ'ল কোনো দাবী আমাৰ পূৰণ নহ'ল এতিয়া সদ্যহতে মূল্য বৃদ্ধিৰ বজাৰত আমি চলিব নোৱাৰোঁ সেইকাৰণে আমি অক্টোবৰ মাহৰ এক তাৰিখৰ পৰা আন্দোলন জুৰিছিলোঁ আৰু আন্দোলনৰ ফলশ্ৰুতিত বাৰ অক্টোবৰত সঞ্চালক মহোদয়ে আমাক চিঠিৰে নিমন্ত্ৰণ কৰিলে ঊনৈছ অক্টোবৰত আলোচনাৰ কাৰণে আমি আলোচনাত আহিলোঁ সেইদিনাখনে তেওঁ কৰ্মীৰ কাৰণে বাৰ হাজাৰ টকা মিনিকেন্দ্ৰৰ কৰ্মীৰ কাৰণে দহ হাজাৰ টকা আৰু সহায়িকাৰ কাৰণে সাত হাজাৰ টকাৰ প্ৰপজেল এটা চৰকাৰলৈ পঠিয়ালে দিছপুৰত পঠিয়ালে ইয়াৰ উপৰঞ্চিও আমি নিজাববীয়া কৰি বাৰ জানুৱাৰীত মুখ্যমন্ত্ৰীক চিঠি দিলোঁ যে ছাৰ আপুনি অলপ সময়ৰ কাৰণে অলপ আমাক সাক্ষাৎ দিয়ক আমাৰ মনৰ কথা শুনক আমি সংসাৰ চলাব নোৱাৰা হৈছোঁ নাই ফুটুকাৰ ফেন তাৰপিছতো আমি মুখ্যমন্ত্ৰীক লগ নাপায় তেওঁৰ পিয়ে বিত্তমন্ত্ৰীৰ সৈতে হোৱা বৈঠকখন আপোনালোকে ব্যৰ্থ হোৱা বুলি কৈছে কি কলে বিত্তমন্ত্ৰী আমি ইতিমধ্যে বাতৰি সম্প্ৰচাৰ কৰিছো তথাপিও আপোনালোক কিয় আশ্বস্ত নহল ছাব্বিশ তাৰিখে যিটো আমাৰ মানে সোধ বৈছে সোধ আজিৰ মুখ্যমন্ত্ৰীয়ে আন্দোলন নাই বুলিয়ে কয় চচলত আমাক বাকচটোত ভৰাই থৈ দিছে ছাব্বিছ তাৰিখে আন্দোলনৰ ফলশ্ৰুতিত ৰাস্তাত ইয়াৰ পৰা ৰাস্তাত উপচি পৰিছে সিদিনাখন বা মুখ্যমন্ত্ৰীয়ে আন্দোলন দেখিছেনে নাই নাজানো আৰু সেইদিনৰ ফলশ্ৰুতিতে সঞ্চালকৰ পৰা প্ৰস্তাৱ আহিছে যে আপোনালোকক অজন্তা বাইদেয়ে মাতিছে আমিও ভাল পালো কি জানি আমার দাবি পূরণ হয়ে আমি গলো আমার বিলাকে আমাক উলাহে নাচি বাগি পঠিয়াই দিলে কি জানি আমার মাননি বৃদ্ধি হয় বলে গিয়ে যদি দেখিল তেওঁক গৈ কিনে আমি কিবা কিবি কথা ক'লোঁ তেওঁক বেলেগ ফালে গ'ল আমাৰ বোলে আন্দোলনটো ৰাজনৈতিক হৈ গ'ল আমাৰ আন্দোলনৰ খবৰ ল'বৰ কাৰণে কোনোবা আহিছে মৰমতে আমিতো কাকো মাতেই অনা নাই কোনোবা আহিছে সেইকাৰণে তেওঁ মানে আমাক মানে বৰ বৰ দৰপে হাত জোকাৰি জোকাৰি কৈ আছে তোমালোকে ৰাজনৈতিক কৰিলা আন্দোলন তোমালোকে মীৰা বৰঠাকুৰক মাতিলা তোমালোকে দেৱব্ৰত শইকীয়াক মাতিলে কিন্তু আমি শাকো মাতা নাই কোনোবাই যদি আমাৰ নিজৰ খবৰ ল'ব আহিছে তেখেতক আমি ওলগনি জনাইছোঁ আচলতে এইখন চৰকাৰে আমাৰ নিচিনা সৰু সৰু মানুহবিলাকক চিনি নাপায় এওঁলোকে পুঁজিপতিৰ পূজা কৰি ভাল পায় এওঁলোকে নকৰিবলগীয়া কাম একোৱে নাই বৰ্তমান দেশৰ সম্পদ বেছি বেছি ধ্বংস কিন্তু আমি সেইবিলাকো পিছত চাম বুলি ভাবিছোঁ সদ্যহতে আমি ঘৰ সংসাৰ চলাব নোৱাৰোঁ চাৰে ছয় হাজাৰ টকাত আৰু বত্ৰিছশ টকাত ঘৰ সংসাৰ চলাব নোৱাৰি আমি সাধাৰণ মাননী বাৰ হাজাৰ টকা দহ হাজাৰ টকা আৰু সাত হাজাৰ টকাৰ দাবী কৰিছিলোঁ এইখিনি ফটো কাৰ্পেন হ'ল অজন্তা বাইদেউ দুবছৰ বাট চাব কৈছে আৰু তেওঁক ক'লোঁ যে বাইদেউ আপুনি যে দিব নোৱাৰে এই কথাখিনি তাতে আমাৰ চচলত হাজাৰ হাজাৰ বান্ধৱী লগ লাগি আছে এই কথাখিনি আপুনি যাই কওক নহ'লে এতিয়া আপোনাৰ ৰুমৰ পৰা ওলাই যোৱাৰ লগে লগে আমি যদি এইটো কথা কওঁ আমাক পিঠি ফালিব বান্ধৱীসকলে তাৰমানে আমাৰ কোৱাত ভুল হ'ল নেকি মন্ত্ৰীক সেইকাৰণে আমাক নিদিলে তেতিয়া তেওঁ হাত জোকাৰি কয় নাযাওঁ নাযাওঁ মোৰতো মান সন্মান আছে মিডিয়াবিলাকে ওলট পালট কৰিব নাহিলে নাহিকেনে কমিশ্যনাৰক পঠাইছে গতিকে দেশৰ নীতি এইখন চৰকাৰৰ নীতি মানে আমাৰ পক্ষত নহয় এই চৰকাৰৰ নীতিবিলাক হৈছে পুঁজিপতিৰ পক্ষত এতিয়া আপোনালোকে বাৰ তাৰিখলৈ আপোনালোকৰ এই কাৰ্যসূচীৰ পৰিকল্পনা কৰিছে এতিয়া বাৰ তাৰিখ যোৱাৰ পিছত আপোনালোকৰ পৰৱৰ্তী পৰিকল্পনা কি হ'ব আমি অসম দুবছৰ ৰখিব দিছে বিত্তমন্ত্ৰী অৰ্থাৎ দুবছৰ ধৰি আপোনালোকে পুনৰ অপেক্ষাই অপেক্ষাতে থাকিব লাগিব আকৌ সেই প্ৰতিশ্ৰুতিৰ আশাত জীয়াই থাকিব লাগিব নহয় জানো তেওঁলোকৰ কাণ্ড কাৰখানা কি কম তেওঁলোকে আমাৰ অংগনবাদীৰ কাৰণে মডেল অংগনবাদী দিছে পঁচিছ লাখ টকীয়া পঁচিছ লাখ টকীয়া আমি ভাবিছোঁ আমি যদিও সৰু হয় আমাৰ এটা বহল মন আছে আমাৰ ভাবিব পৰা মগজু আছে তাৰমানে আমাৰ মাননীৰ কথা ভবা নাই তেওঁলোকে তেওঁলোকে পঁচিছ লাখ টকীয়া অংগনবাদী কেন্দ্ৰ দিছে তাৰে ফৰ্টি ছিক্সটি তেওঁলোকৰ জেপত সোমাব সেইকাৰণে আমাৰ মাননী বিদ্যা আমাৰ মাননী দিলেতো সেইকাৰণে আমাক মাননি বৃদ্ধি কৰা নাই দুবছৰ নহয় দহ বছৰ হ'লেও অসম ৰাজ্যিক অংগনবাদীয়ে ৰাজপথত আৰু যুদ্ধ চলাই যাব বিভিন্নখিনি প্লে কাৰ্ড লৈ তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এয়া তেওঁলোকৰ মনৰ কথা এয়া তেওঁলোকৰ প্ৰতিবাদৰ ভাষা তেওঁলোকে বহুবাৰ অনুয় বিনয় কৰিছে কিন্তু আজি পৰ্যন্ত তেওঁলোকে কোনো এটা সদুত্তৰ পোৱা নাই ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা তেওঁলোকে এনেদৰেই অনাহাৰে অনিদ্ৰাৰে এওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে প্ৰখৰ ৰোডক নেওচি তেওঁলোকে কেৱল তেওঁলোকৰ প্ৰাপ্যৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তাকো তেওঁলোকক প্ৰতিশ্ৰুতি প্ৰদান কৰা হৈছিল প্ৰস্তাৱ আগবঢ়াইছিল কিন্তু বিত্তমন্ত্ৰীগৰাকীয়ে সেই প্ৰস্তাৱ এক প্ৰকাৰ অগ্ৰাহ্য কৰিছে আৰু দুই বছৰ তেওঁলোকক অপেক্ষা কৰিবলৈ কৈছে আৰু যাৰ বাবে তেওঁলোক পুনৰ সৰব হৈ উঠা পৰিলক্ষিত হৈছে সমাজ কল্যাণ বিভাগৰ বিভাগীয় মন্ত্ৰী অজন্তা নেওগৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে এনেদৰে আমি দেখুৱাইছোঁ আপোনালোকক চাওক কেনেদৰে হাতে হাতে তেওঁলোকে বেনাৰ লৈছে আমাৰ দাবী ন্য দাবী মাননীৰ সলনি মজুৰি দিয়ক লগতে শিশু মহিলাৰ পেকেটৰ খাদ্য বৰ্জন কৰক বিভিন্ন শ্লোগান সম্বলিত এয়া প্লে কাৰ্ড তেওঁলোকে লৈ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে বহুখিনি আছে বিভিন্ন স্থানৰ পৰা তেওঁলোক আহিছে আমি তেওঁলোকৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম দিয়ক মই প্ৰথমতে আমাৰ সদৌ ৰাজ্যিক অসম অংগনবাদী সহাৰিকা সন্থাৰ পৰা আপোনালোকৰ নিউজ চেনেলক ধন্যবাদ জ্ঞাপন কৰিছোঁ মই সুদূৰ কাৰ্বি আংলঙৰ পৰা আহি আজি ন দিনে ইয়াতে নক্ষ দৈনিক আন্দোলন চলাই আছোঁ এইটো কাৰণে চলাই আছোঁ আমাৰ অসমত এক লাখ একৈছ হাজাৰ অংগনবাদী আছে তেওঁলোকে আজি যিকেইটা আঁচনি অন্তৰ্ভুক্ত কৰিবলৈ আমাক মহিলাসকলক লৈ আছে তাৰ ভিতৰতো আমি একো একোজনীয়ে মহিলা তেওঁলোকৰ যেনেকৈ মাহী পেহী বা তেওঁলোকৰ মাতৃ আছিলে তেওঁলোকেও মহিলা তেওঁলোকে তেওঁলোকে একেবাৰে ছবছৰ হৈ শিশু জন্ম হোৱা নাই তেওঁলোকৰ সেই এমহীয়া যেনেকৈ আমি আজি প্ৰসূতি আজি আমি গৰ্ভৱতী মহিলা ওজন কৰি টীকাকৰণ কৰি এটা আজি শিশু জন্ম দিওঁ সেই শিশু আজি শিশু কাইলৈ নাগৰিক আমি এক কথাত ক'বলগীয়া হ'লে আমি সাৰ কংকালৰ মাতৃ আজিলৈক আজি ন দিনতো তেওঁলোকে আমাৰ দুখ দুৰ্গা বুজি নোপোৱাৰ কাৰণে আজি চচলৰ পৰা এই চৰকাৰক দি হয় গম পাইছোঁ অত্যন্ত আৱেগিক হৈ পৰিছে তেওঁলোকে আৰু আৱেগিক হোৱাৰ কথা কাৰণ ৰ'দ বতাহ বৰষুণ নেওচি তেওঁলোকে আজি ন দিন ধৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কোনোবাজন কাৰ্বি আংলঙৰ পৰা আহিছে কোনোবাগৰাকী আহিছে উজনিৰ পৰা কোনোবাগৰাকী নামনিৰ পৰা এনেদৰেই তেওঁলোকে হাজাৰ হাজাৰ অংগনবাড়ী কৰ্মী সহায়িকাই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকৰ এটাই আশা তেওঁলোকৰ এই প্ৰতিবাদৰ ভাষা বুজি পাব সমাজ কল্যাণ মন্ত্রী বুঝি পাব সরকারে উনৈশ অক্টোবর সঞ্চালকে দিয়া যি মাননী বৃদ্ধির প্রস্তাব আজি সরকারে গৃহীত করে সরকারিভাবে ঘোষণা আমি করারপরে আহ্বান জানাই আস ছাব্বিশ তারিখের পরে ইয়াত আমি অসহযোগ আন্দোলন চলাই আছোঁ আজি নদিন অতিক্রম হল এই সচলত সরকারে তৈয়ার করা এই সচল কারাদণ্ডত আমি ইয়াত বহি আছো ইয়ার একেবারে বেয়া মোহর কামর লেট্রিন বাথরুম অসুবিধা তথাপি আমি অঙ্গনবাদী কর্মী শাখায় শ অ অঙ্গনবাড়ী কর্মী শাখায় ইয়াত দিনে রাতে বহিছি এটাই দাবি সঞ্চালক মহোদয়ে দিয়া প্রস্তাব গৃহীত করে সরকারিভাবে ঘোষণা করব লাগে কারণ এটা বিভাগে দিয়া প্রস্তাবটা যদি সরকারে বা বিত্তমন্ত্রী মহোদয় যদি নাকচ করে তেনে হলে কেন সরকার পারে। আমি ইয়ারপরি এই সরকার আমি গরিহনা দিব বিচারি যা সঞ্চালকে দিয়া প্রস্তাব মানার কারণে যা তিন তারিখে আমার সন্মানীয় অজন্তা নেউগ বাইদেৱে আমাক মাতিছিল ঠিক আছে মাতিছে আমি সন্মান আকারে কিন্তু এটাই কথা কৈছে যে এই সময়ত ইলেকশনের সময়ত এই সময় ইলেকশনের পিছতে হবো এইবল সিএম স্যারের আলোচনা করে আপনারা জানাম আপনাদের ধৈর্য ধরব ধৈর্যরও একটা সীমা থাকে আমি ইয়ারপরা মঞ্চেরপর অনুরোধ করেছো আজি সমাজ কল্যাণ মন্ত্রী মহোদয়া মানব শিশু কল্যাণ মন্ত্রী মহোদয় বিত্তমন্ত্রী মহোদয় অজন্ত বাইদ আমি অনুরোধ করে কোথাও যে সিএম সারক এই কেদিনের ভিতরতে আলোচনা করে আমার প্রতিনিধিও লগত ল আলোচনা করে ইয়ার সঞ্চালকে দিয়া প্রস্তাব অতি সোনকালে গৃহত করে সরকারিভাবে ঘোষণা করে কেতিয়া করব সেইটা খবরটা আমাক দিব লাগে খালি আমি ইয়াৰ পৰা এই কার্যসূচী স্থগিত রাখি আমি গলো হয় কিন্তু অন্যথা আমি আপনাদের দাবি বিত্তমন্ত্রী আপনার ইয়াদ জানাব নেকি নিশ্চয় বিত্তমন্ত্রী মহোদয় যে আহিব লাগে সে কথা নয় নিশ্চয় তথে সকল আহি সরকারের ফালের এখন চিঠি দি হলেও আহি মুখ্যমন্ত্রীর লগত আলোচনা করছো তোমালোকৰ দাবি ইমান তারিখে এক বছরের পিছত বা এটা তারিখ দিব লাগে যে তোমালোকৰ তারিখটা আমি ঠিক করেছো এই প্রস্তাবটা মানি লো এইখিনি ঘোষণা করার কারণে আমি আহ্বান জানাইছো নিশ্চয় আসল শান্তিপূর্ণভাবে যে প্রতিবাদী কার্যসূচী এটা কথাই বিচাৰিছে যে আহক প্ৰতিনিধি বিভাগৰ পৰা এগৰাকী প্ৰতিনিধি আহক তেওঁলোকক সময় নিৰ্ধাৰণ কৰি দিয়ক ইমানখিনি সময়ৰ ভিতৰত তেওঁলোকৰ সেই প্ৰতিশ্ৰুতি পূৰণ কৰিম কিন্তু কোনো ধৰণৰ নিশ্চিত এটা প্ৰতিশ্ৰুতি পোৱা নাই আৰু যাৰ বাবে তেওঁলোকে এনেদৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে বিভিন্ন ধৰণৰ উন্নয়নমূলক কাম কাজ কৰি আছে চৰকাৰখনে বিভিন্ন ধৰণৰ শ্লোগান আওৰাই আছে সংকল্প যাত্ৰা অব্যাহত আছে চৰকাৰখনৰ বিকাশৰ যাত্ৰা অব্যাহত আছে নাৰী বন্দন শক্তিৰ শীৰ্ষক বিশেষ কাৰ্যসূচী নাৰী সৱলীকৰণৰ বাবে চৰকাৰে ৰূপায়ণ কৰিছে কিন্তু তাৰ মাজত কৰবাত এনেদৰে এই যি নাৰী শক্তি অসম ৰাজ্যিক অংগনবাড়ী কৰ্মী সহায়িকা সন্থা তেওঁলোকে আজি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিবলগীয়া হৈছে তেওঁলোক উপেক্ষিত হৈ থকাৰ বুলি তেওঁলোকে দাবী উখাপন কৰিছে তেওঁলোকক চূড়ান্ত ৰূপত বঞ্চনা কৰাৰ অভিযোগ উখাপন কৰিছে কাৰণ এয়া মূল্যবৃদ্ধিৰ জুই মূল্যবৃদ্ধিৰ জুইত প্ৰতিজন জনতাই দগ্ধ হ'বলগীয়া হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ পৰা চৌদিশে যেনিয়ে যায় আপুনি তেনিয়ে মূল্যবৃদ্ধিৰ জুইত দগ্ধ হ'বলগীয়া হৈছে গতিকে তেনেস্থলত সামান্য মাননি লাভ কৰা এই কৰ্মী সহায়িকাসকলে কেনেদৰে জীৱন নিৰ্বাহ কৰিব ভৱিষ্যতক লৈ তেওঁলোক শংকিত আৰু যাৰ বাবে চৰকাৰৰ ওচৰত এই ধৰণৰ দাবীৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে মই আপোনাৰ কাষলৈ আছোঁ আপোনাৰ ঘৰ ক'ৰ পৰা আহিছে মই কৃষ্ণনগৰ জাপৰি গগৈৰ পৰা আহিছোঁ মই ইয়াতে মই দিছপুৰ প্ৰকল্পৰ অংগনবাড়ী কৰ্মী হয় আজি আমি এওঁলোকে অসম ৰাজ্যিকৰ আণ্ডাৰত যিখিনি কর্মী আছিলে তেওঁলোকে ছাব্বিছ তাৰিখৰ পৰা কেতিয়াবাৰ পৰাই ধৰ্ণা কৰি আছে আমি দিছবোৰে কৰা নাছিল। আমি চৰকাৰৰ লগতে তেওঁলোকৰ লগতে আমি আছিল যে আমাক কিবা এটা ভাল খবৰ দিব কিন্তু আমি দেখা পাইছোঁ যে ছোৱালীবিলাকে ইমানেই কষ্ট কৰিছে আমিতো একেই হয় চব অংগনবাড়ী ৱৰ্কাৰ হেল্পাৰ একেই হয় আমি ইমান কষ্ট দেখা পাইছোঁ এওঁলোকৰ আমি শুব পৰা নাই ৰাতি এওঁলোকে ইয়াত শুইছে কিন্তু আমি তাত টোপনি মৰা নাই আমি চৰকাৰৰ লগতে আছিলোঁ ইমান দিনে কিন্তু ধৈৰ্যৰ সীমা পাৰ হৈ গ'ল আমি যোৱাকালিৰ পৰা আমাৰ দিছপুৰ প্ৰকল্প বন্ধ মানে কাম কৰি আছিলোঁ যোৱাকালিৰ পৰা আমি পোচন ডেকাৰ পৰা আদি কৰি গোটেই কাম বন্ধ কৰিছোঁ আমি দলে বুলি গোটেইখিনি ওলাই আহিছোঁ আমি একেলগে ধৰ্ণা কৰিবলৈ যেতিয়ালৈকে দাবি পূরণ নহেয়ালকে আমি না যাও যেহেতু আমি গোটেখিনি একেই হয় আর আমি সরকারি মানে কর্মচারী কবলে আমার লাগা হয়েছে সবে কে তোমাল সরকারি কর্মচারী আমি আমার হাতে অরুণোদয় দিউ আমার হাতে আয়ুষ্মান কার্ড বনাও আর যো আসনি হলে আমি সব লাগে কিন্তু আমি সেইখি সুবিধা না পাও আমি যেতিয়া সুবিধাখিন বিচার যাও তেতিয়া কে তোমালক সরকারি কর্মচারী গতি তোমালোকে কোন ন হিতাধিকাৰীৰ কাৰণে ৰূপায়ণ কৰা হৈছে অৰুণোদয় লাখটুকী বাইদেউৰ পৰা ইত্যাদি বিভিন্ন ধৰণৰ আঁচনি নহয় জানো সকলো চৰকাৰী আঁচনি দিছে ঘৰত বহি আছে তেওঁলোকক মানে কৰ্মমুখী কৰা নাই

তাৰ পূৰ্বে ল'ব লাগিব এটা চমু বাণিজ্যিক বিৰতি গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ঊনৈছশ চৌৰাল্লিছখন এখন পাবলৈ সক্ষম হৈছিল তাৰপিছত দুহেজাৰ ন চনত দুহেজাৰ ন চনত দুশ নখন আসন পাবলৈ সক্ষম হৈছিল কংগ্ৰেছ দলে কিন্তু সেই দুশখন আসন স্পৰ্শ কৰাৰ ক্ৰেডিট সেই ৰাজনৈতিক বিশ্লেষকে মনমোহন সিঙক ডক্টৰ মনমোহন সিঙক দিব বিচাৰে যদিওবা সেই যি নিৰ্বাচন সেই নিৰ্বাচনৰ নেতৃত্ব ছোনিয়া গান্ধীয়ে বহন কৰিছিল আৰু সেইবাৰ বিজেপিয়ে যি যিধৰণে নিৰ্বাচনত অৱতীৰ্ণ হৈছিল এল কে আদৱানীৰ নেতৃত্বত বিজেপিয়ে বহুকেইটা বুনিয়াদী ভুল কৰিছিল যি ভুলৰ কাৰণে সেইবাৰ কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিছিল এনেধৰণৰ মন্তব্য ৰাজনৈতিক বিশ্লেষকৰ ইয়াৰ বিপৰীতে বিজেপিলৈ মন কৰক ঊনৈছশ চৌৰাশী চনত বিজেপিয়ে মাত্ৰ লাভ কৰিছিল দুখন আসন দুখন আসন লাভ কৰাৰ পিছত বিজেপিৰ যিসমূহ নেতা তেওঁলোকে দল ত্যাগ কৰা নাছিলে তেওঁলোকে ৰাম মন্দিৰ আন্দোলন আৰম্ভ কৰিছিল বা দলটোক শক্তিশালী কৰাত অগ্ৰাধিকাৰ দিছিলে আৰু সেই তাৰেই ফলস্বৰূপে ঊনৈছশ ঊনানব্বৈ চনৰ যি নিৰ্বাচন সেই নিৰ্বাচনত পঁচাশীখন আসন পাবলৈ সক্ষম হৈছিল ভাৰতীয় জনতা পাৰ্টীয়ে আৰু ঊনৈছশ একান্নব্বৈ চনত সেই ভাৰতীয় জনতা পাৰ্টীয়ে যদিওবা নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈছিল কংগ্ৰেছে দুশ চৌৰাল্লিছখন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে এশ বিছখন আসন লাভ কৰি প্ৰধান বিৰোধী দল হিচাপে সংসদৰ মজিয়াত লোকসভাৰ মজিয়াত আত্মপ্ৰকাশ কৰিছিলে বিজেপি দলৰ এই অনুশাসনৰ ফলতেই ইয়ার সুফল বিজেপি দলে লাভ করেছে বলে আজি বহুজনে কব খুজে এটা প্রশ্ন হয় বিজেপি লোক কিয় গমন করেছে বহু কংগ্রেসী নেতা চল্লিশ বছর তিরিশ বছর কংগ্রেস অতিবাহিত করার লৈ তেওঁলোকে কিয় যাব বিচারিছে বহু পুত্র হব পে বিজেপি তেওঁলোকে দেখে সি বি আই আর ই নিৰ্বাচন সন্মুখত আৰু একে সময়তে নিৰ্বাচনৰ গৰম বতাহ আৰু তাৰ সমান্তৰালকৈ প্ৰতিবাদী শ্লোগানেৰে উত্তাল হৈছে চচলৰ আকাশ বঁটা আমি আছোঁ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ মাজত তেওঁলোকৰ বহুখিনি কথা তেওঁলোকৰ প্ৰতিবাদৰ ভাষা আমি তেওঁলোকৰ পুনৰ শুনিবলৈ চেষ্টা কৰিম আমি এই অনুষ্ঠানৰ জৰিয়তেই চৰকাৰ প্ৰশাসনৰ বিভাগটোৰ দৃষ্টিগোচৰ আৰু কৰ্ণগোচৰ কৰাৰো চেষ্টা কৰিছোঁ মই আপোনাক কাষলৈ আহিছোঁ বাইদেউ বহুখিনি কাম কৰিব লাগে আপোনালোকে নিজৰ কেন্দ্ৰৰ উপৰিও অন্যান্য বিভিন্ন চৰকাৰী কাম কাজ কৰিব লাগে কিমান কাম কৰিব লাগে আপোনালোকে আমি আমাৰ নিজৰ চাৰিটা সেৱাৰ উপৰিও আমি যথেষ্ট কাম কৰোঁ আৰু এই যথেষ্ট কাম কৰাৰ উপৰিও আমাৰ কামত চৰকাৰ তাৰমানে এনেকুৱা অসন্তুষ্ট হৈছে আমাৰ বহুদিনৰ পৰা যি দাবী আছিলে সেই দাবী এতিয়ালৈ পূৰণ কৰি লোৱা নাই আৰু মাজতে অজন্তা বাইদেৱে আমাৰ ৰাজ্যিক অংগনবাদী কৰ্মীসহিকাৰ সন্থাৰ বাইদেউসকলক মাতিলে মাতাৰ পাছত বাইদেউসকলৰ লগত যিটো ব্যৱহাৰ কৰিলে তাত আমি দুখ প্ৰকাশ কৰা নাই কিয় কৰা নাই আমাৰ এটা মানে বিশেষভাৱে মুখ্যমন্ত্ৰী মহোদয়ৰ ওপৰত আমাৰ এটা বিশ্বাস আছে তেওঁ সেইদিনাখন এখন সংবাদমেলত সংবাদ মেলত কোৱা শুনিছোঁ যে মহিলাৰ পৰা তেতিয়া আমি জন্মগ্ৰহণ কৰিছোঁ যে মহিলাক আমি সন্মান কৰিব লাগে আমি এতিয়াও এই মঞ্চৰ পৰা মুখ্যমন্ত্ৰী মহোদয়ক মানে আহ্বান কৰিছোঁ তেওঁ যে সেই কথাষাৰ কৈছে যে মহিলাৰ পেটৰ পৰা জন্ম হোৱা মহিলাক সন্মান কৰে গতিকে আজি আমি এইটোৱে বিচাৰি আছোঁ সম্ভৱতঃ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে তেখেতে চাগে নিজে এইটো প্ৰকাশ কৰিব আমাক মানে কি মাননি দিব কি বৃদ্ধি কৰিব এইটো হয়তো অজন্তা বাইদেউ বা আন মন্ত্ৰীৰ জৰিয়তে হয়তো ঘোষণা নকৰে বা আমি তেনেকুৱা বিশ্বাসেৰে নেদেখাজনৰ ওপৰতো এটা বিশ্বাস আছে তেওঁ হয়তো নিজেই ঘোষণা কৰিব আমি এইটো আশালৈ ৰ'দ বতাহ একো চোৱা নাই সেই নেওচি আমি ইয়াতে ৰ'দ বতাহত বহি এই মঞ্চৰ পৰা আহ্বান কৰিছোঁ তেখেতে যেনেদৰে কৈছে যে মাকৰ মাক যিজনী মহিলা হয় গতিকে সেই মহিলাক যি সন্মান কৰিছে আমিও মহিলা হয়তো তেওঁৰ মা ভনী হয় গতিকে সেই মহিলাৰ কথাটো যাতে এই মঞ্চৰ পৰা দিছপুৰলৈ যায় আৰু সেই দিছপুৰৰ পৰা যাতে তেওঁ আমাক অতি সোনকালে আমাৰ দাবীটো মানি লয় তেওঁলোকেতো আমাৰ প্ৰধানমন্ত্ৰী দেৱে বেটী বচাও বেটী পঢ়াও আৰু এই বেটী বাচাও বেটী পঢ়াও শ্লোগানৰ পোষ্টাৰ হৰ্ডিং লিখোতে লিখোতে কৰো কৰো টকা হে হোর্ডিং পোস্টার গেলি গেছে ওলি গেছে কিন্তু প্রগ্রেস একো নহল আমাৰ এতিয়া মহিলাবিলাকৰ আমাৰ অংগনবাদীবিলাকৰ এটাই ভৰসা আমি এই চচলত বহিছোঁ যেতিয়ালৈকে আমাৰ দাবী পূৰণ নহয় তেওঁলোকেতো মহিলা সবলীকৰণৰ গান গায় মহিলা সবলীকৰণ বিত্তমন্ত্ৰীগৰাকী মহিলা সমাজ কল্যাণ মন্ত্ৰীগৰাকী মহিলা মহিলা এতিয়া বিত্তমন্ত্ৰীও মহিলা সমাজ কল্যাণো মন্ত্ৰী মহিলা কিন্তু আজি আমি চচলত ছাব্বিছ তাৰিখৰ পৰা আজি নৱম দিন হ'ল তেওঁলোকে জানে আমি ইয়াত কি কৰি আছো তেওঁলোকে কিন্তু এইটো তেওঁলোকৰ দৃষ্টিগোচৰ নহ'ল চচলত যে এটা ইউৰিনিয়ন লাগে চচলত যে এটা সুস্থ বাতাবৰণ লাগে এইটো তেওঁলোকে নাজানে কিন্তু তেওঁলোকে তীক্ষ্ণ দৃষ্টি ৰাখি আছে এওঁলোকৰ নীতিয়ে সেয়া এই চৰকাৰৰ নীতি এওঁলোক বিভিন্ন কাম কৰিব লাগে কেন্দ্ৰৰ উপৰিও বিভিন্ন ধৰণৰ কাম চৰকাৰী আঁচনিৰ বিভিন্ন ধৰণৰ কাম কৰিব লাগে এন আৰ চিৰ কাম কৰিবলগা হৈছে হয় এন আৰ চি বি এল অ' পলিঅ' চৰকাৰী যিমান সভা সমিতি হয় এতিয়া পি এমৰ সভা চি এমৰ সভা আমি চাৰে ছয় হেজাৰ টকা পাওঁ এই চাৰে ছয় হেজাৰ টকাৰে আমি নিজৰ ঘৰ মেইনটেইন কৰাৰ উপৰিও এই সভা সমিতিবিলাকত গৈ খালী চিয়াৰবিলাক পূৰণ কৰিব লাগে তেওঁলোকৰ ভাষণৰ জাউৰিয়ে জাউৰিয়ে চাপৰিব যাব লাগে এনেকুৱা দুৰ্দশা আমাৰ আৰু যদি নাযাওঁ তেওঁলোকে ভয় ভাবুকি দেখুৱায় আমাৰ এতিয়া চাকৰি নাই বৰ্তমান দুই লক্ষ মানুহক চাকৰি দিম বুলি জয় গান গাইছে নাই অংগনবাদীটো যোৱাৰ ভয়ত তেওঁলোকে যি কয় আমি তাকেই শুনো তেওঁলোকৰ ভয় ভাবুকিত গতিকে ভয় ভাবুকি আৰু কিমান দিন দিব অসম ৰাজ্যিক অংগনবাদী কৰ্মী সহায়িকা জাগিছে জাগিবই আৰু বহুখিনি আহিছে বিভিন্ন প্ৰান্তৰ পৰা আহিছে স্বচ্ছলৰ ধৰ্নাস্থলীলৈ বহুখিনি তেওঁলোকৰ মনৰ কথা ক'বলৈ আছে তেওঁলোকে ক'ব কি ক'ব বাইদেউ ক'ৰ পৰা আহিছে মই সম্পাদিকা হয় রেজিনা বেগম আমার ঘর ছয় মাইলতে কিন্তু আমি সরকার এটাই অনুরোধ করিম। আমার যে এই দুঃখ তেওঁলোকে যাতে অতি সালে আমার যা ন্যায্য দাবি অতি সালে মানি লয় আমি নেদেখাজনের এটাই কাতর করেছো যে আমার অতি সালে আমার ন্যার্য দাবিখিনি আমার মাননী বিধি করে আমার যে দিয়ে যান। আৰু আমার বান্ধবী সকল বহুত কষ্ট এই কে আমি দুঃখে দেখা পায় কাৰণ আমাৰ চব দিনে নিশাই ইয়াতে কেনেকৈ কৰি কেনে আছে আমি ঘৰ এখনত থাকিব পৰা নাই ইয়াতে দিনে নিশাই আমি ইয়াতে কৰি আসু তেওঁলোকে আমার যাতে এই দুখৰ কথা তেওঁলোকে অতি সোনকালে যাতে আপোনালোকৰ মাধ্যমেৰে আমি তেওঁক জনাব বিচাৰোঁ যে আমাৰ যাতে বান্ধৱীসকলৰ দুখৰ কথা তেওঁলোকে একবাৰ হলে চকুৰে চাই আমাৰ যাতে মাননিখিনি বৃদ্ধি কৰি দিয়ে এইখিনিয়ে মই অনুৰোধ জনালোঁ আর আমার যেহেতু বিত্তমন্ত্রী সমাজ কল্যাণ মন্ত্রী এগারি নিজেই মহিলা নিজে মহিলা হয়ে আমার মহিলা খুব দুঃখ কেউ বোঝা নাই কেউ বুঝি পোৱা নাই আমি কেনদরে ঘর দোয়ার এর ইয়াতে সকি ইনেক পড়ে আস যাতে আমার এটাই অনুরোধ করো যাতে অতি সালে আমার দাবি খি মানি লো এইখিন কবলগে আৰু এনেদৰে ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা বাৰ মাৰ্চ আজি নটা দিন হ'ল এই নটা দিনত তেওঁলোকে অনাহাৰে অনিদ্ৰাৰে তেওঁলোকে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে তেওঁলোকৰ যি ন্যৰ দাবী সেই দাবী তেওঁলোকৰ প্ৰাপ্তি বিচাৰিছে প্ৰতিশ্ৰুতি বিচাৰিছে যে কোনোবা এটা সময় দিন বাৰ নিৰ্ধাৰণ কৰি দিয়া হওক এই দিনটোলৈ অপেক্ষা কৰক কিন্তু দুবছৰ বিত্তমন্ত্ৰীগৰাকীয়ে অপেক্ষা কৰিবলৈ কোৱাত ক্ষুণ হৈ তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে কেৱল বাৰ মাৰ্চে নহয় বাৰ মাৰ্চৰ পিছতো তেওঁলোকৰ এই প্ৰতিবাদী কাৰ্যসূচী অব্যাহত ৰাখিব বুলি তেওঁলোকে হুংকাৰ প্ৰদান কৰিছে তেওঁলোকে কেৱল নিজৰ সমস্যাৰ কথা কোৱা নাই যি স্বচল ধৰ্ণাস্থলী নিৰ্ধাৰণ কৰি দিছে এই নিৰ্ধাৰণস্থলী স্বচলত আনকি শৌচালয় প্ৰস্ৰাৱগাৰৰো এটা সু ব্যৱস্থা নাই যাৰ বাবে চৰম হাৰাশাস্তিৰ মাজত তেওঁলোকে আজি নটা দিন ধৰি এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে এই ক্ষেত্ৰতো চৰকাৰৰ দৃষ্টিগোচৰ তেওঁলোকে বিচাৰিছে ইয়াত এটা সু ব্যৱস্থা কৰি দিয়া হওক শৌচালয় আৰু প্ৰস্ৰাৱগাৰৰ এয়াও দাবী তেওঁলোকৰ গতিকে এই দাবী চৰকাৰে কেনেদৰে শুনে সেয়া লক্ষণীয় হ'ব কাৰণ এতিয়া নিৰ্বাচন আহি আছে পুনৰ সেই প্ৰতিশ্ৰুতিৰ মেটমৰা সম্ভাৰেৰে ভোটাৰ ৰাইজৰ কাষ চাপিব জনপ্ৰতিনিধি নিৰ্বাচনৰ গৰম বতাহ বলিছে আৰু তাৰ মাজত চচলো গৰম হৈ আছে